নমস্কাৰ আপোনালোকে চাই আছে দেশ ক্ৰছ কাৰেণ্ট সমাগত স্বাধীনতা দিবস স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি কেন্দ্ৰীয় চৰকাৰে হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচী ৰূপায়ণ কৰিছে সকলোকে ঘৰে ঘৰে পতাকা উত্তোলন কৰিবৰ বাবে আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু সৰাইখোলা থপটম বেটেলিয়নৰ সজাগতামূলক শোভাযাত্ৰা হৰ ঘৰ ত্ৰিৰংগা অভিযানৰে সংগতি ৰাখি শোভাযাত্ৰা শোভাযাত্ৰাত বেটেলিয়ন টুৰ অধিনায়ক জগদীপ দাস সহ অধিনায়ক কৰ্ণেল সিঙৰ অংশগ্ৰহণ হৰ ঘৰ ত্ৰিৰংগা উপলক্ষে সকলোকে পতাকা উত্তোলন কৰাৰ বাবে আহ্বান জনাইছে পুনৰবাৰ জনাইছো গুৰুত্বপূৰ্ণ খবৰটো সৰাইখোলা থপটম বেটেলিয়নৰ সজাগতামূলক শোভাযাত্ৰা হৰ ঘৰ ত্ৰিৰংগা অভিযানেৰে সংগতি ৰাখি এই শোভাযাত্ৰা আৰম্ভ কৰা হৈছে শোভাযাত্ৰাত বেটেলিয়নটোৰ অধিনায়ক জগদীশ দাস সহ অধিনায়ক কৰ্ণেল সিঙৰ অংশগ্ৰহণ হৰ ঘৰ ত্ৰিৰংগা উপলক্ষে সকলোকে পতাকা উত্তোলন কৰাৰ বাবে আহ্বান জনালে অধিনায়ক কৰ্ণেল সিঙে যিহেতু ভাৰতৰ 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে সমগ্ৰ দেশজুৰি উদযাপন হ'ব স্বাধীনতাৰ অমৃত মহোৎসৱ আজাদী কা অমৃত মহোৎসৱ পালনৰ জৰিয়তে এইবাৰ হৰ ঘৰ ত্ৰিৰংগা হাতত লৈছে গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে সকলোকে ঘৰে ঘৰে পতাকা উত্তোলন কৰিবৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহ্বান জনাইছে আৰু তাৰ পাছতে এনেদৰে দেখিবলৈ পোৱা গৈছে সৰাইখোলাতে গ্ৰহণ কৰিছে যিহেতু ভাৰতৰ 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে সমগ্ৰ দেশ উদযাপন কৰা হ'ব স্বাধীনতাৰ অমৃত মহোৎসৱ আজাদী কা অমৃত মহোৎসৱ পালনৰ জৰিয়তে এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহ্বান জনাইছিল যে ঘৰে ঘৰে সকলোৱে পতাকা উত্তোলন কৰিব তাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে হৰ ঘৰ ত্ৰিৰংগা অভিযান অব্যাহত ৰাখিছে আৰু সৰাইখোলা থপটম বেটেলিয়নে সজাগতামূলক শোভাযাত্ৰা আৰম্ভ কৰিছে হৰ ঘৰ ত্ৰিৰংগা অভিযানৰে সংগতি ৰাখি এই শোভাযাত্ৰা আৰম্ভ কৰিছে বেটেলিয়নটোৰ অধিনায়ক জগদীপ দাস সহ অধিনায়ক কৰ্ণেল সিঙে অংশগ্ৰহণ কৰিছে আৰু সকলোৱে যাতে পতাকা উত্তোলন কৰে ঘৰে ঘৰে তাৰ বাবে আহ্বান জনাইছে অধিনায়ক কৰ্ণেল সিঙে हर घर तिरंगा इस अभियान को पूरा करने के लिए आज 7th APBN ने एक रैली का आयोजन किया है जिसमें प्रत्येक नागरिक को इसके बारे में अवेयरनेस किया जाएगा देश की एकता अखंडता और राष्ट्रीयता के लिए इस फ्लैग को राष्ट्रीय ध्वज को एक नई पहचान देने के लिए ये आयोजन किया गया है जय हिंद अमृत महोत्सव और हर घर तिरंगा प्रोग्राम और जितु सजागता रैली इस अभियान को सजागता रैली आयोजन पूरा करने के लिए सप्तम अखम आरक्षी बाहिनी 7th APBN क्वार्टर जिमान किनी जवान आसे ऑफिसर आसे तेलुकर परियाल का आयोजन किया है सर्वज राइज सकुल हो जुगते प्रत्येक आज ये रैली सजागता रैली आयोजन करिसु राइजो कमी हजार किलो भी सजिसु जे ए हर घर तिरंगा प्रोग्राम को ग्रैंड सक्सेस करिबो लगे प्रतिजन व्यक्ति निजर घरते ডায়মন্ড পহচান দে 13 তারিখের পর 15 তারিখ লেগে জাতীয় পতাকা উত্তোলন করব লাগে
আমি সকলোকে এইটো আহ্বান জানাইছো এই বেলা কার্যসূচী নাই আমার 12 13 14 হব প্রভাত ফেরি হব প্রভাত ফেরি एक रैली का आयोजन किया है जिसमें नागरिकों इसके बारे में अवेयरनेस किया जाएगा देश की एकता अखंडता और राष्ट्रीयता के लिए इस